Hey Dosto, এটা নতুন DSLR কিনিলো Nikon 5600 with dual lens. আহচোন আমি সকলোৱে মিলি চাওঁ বক্সটোৰ ভিতৰত কি দিছে। এইবোৰ কিবা কিবি নিকনৰ এখন আছে ইউজাৰ মেনুৱেল 50% ডিসকাউন্ট পাব আপোনালোকে 2 year warranty এইটো হৈছে মেইন কেমেৰাটো মেইন মালটো এটো পিছত চাম হৈছে চাৰ্জাৰ যত আপোনালোকে চাৰ্জ দিব পাৰিব এইটো হৈছে বেটাৰী 1230 mAh বেটাৰী এটো বৰ ভাল বেটাৰী বেকআপ দিব এইখন হৈছে কিট লেন্স যেখানে বৰ ধুনীয়া ফটো উঠে 18 to 55 mm kit lens lens আৰু এইখন হৈছে জুম লেন্স $70 to 300 mm যেখানে জুম কৰি মাৰিলে বৰ ধুনীয়া ব্লাৰ হয় ব্যাকগ্ৰাউন্ড ব্লাৰ হয় আৰু বৰ ধুনীয়া ফটো উঠে বুম ডাঙৰ লেন্স 70 to 300 mm আৰু একো নাই বক্সটোৰ ভিতৰত খালি সাইডত থৈ দিওঁ এতিয়া কেমেৰাটো খুলি চাওঁ এইটো Nikon 5600 আৰু এডাল বেল্ট মই দোকানতে লগাই আনিছো আৰু এখন ডিসপ্লে 360 ডিগ্ৰী rotate হয় আৰু টাচ স্ক্ৰীন হয় হেতুৱে বহুত ভাল মানে আহক বেটাৰীটো লগাই কেমেৰাটো অন কৰি চাওঁ দুখনমান ফটো লৈ চাওঁ কেনেকুৱা উঠে ন আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰক নতুন ফটো দেখিবলৈ পাব ইনষ্টাগ্ৰাম আইডিত আৰু আপোনালোকে হয়তো লেন্স লগাব জানে যদি কোনোবাই নাজানে তেতিয়া হলে লেন্স কাৰ্টত বগা ডট থাকে হেতু আৰু কেমেৰাত যোনটো এটা বগা ডট থাকে হেতু দুইটা মিলাই দিব মিলাই এটা সাইডত সুইচ আছে হেতু সুইচটো দবাই ওপৰ ফালে পকাই দিব এটা সাউন্ড শুনিব কিটিক কৰি গম পাব লেন্সখন ফিটিং হৈ গল আৰু খোলা টাইমতে হে কি সুইচটো
বুটামটো টিপি তলফালে পকাই দিব তো লেন্সখন খুলি যাব এয়া দেখিছে আৰু মই ফটো শ্বেয়াৰ কৰিম ইনষ্টাগ্ৰামত তো জলদি গৈ মোক ইনষ্টাগ্ৰামত ফলো কৰক লিংক ডেসক্ৰিপচনত দিয়া আছে সব কিমান ধুনীয়া কালাৰ কিমান ধুনীয়া বেকগ্ৰাউণ্ড এখন লেন্সখন এই বুটামটো টিপি ল'ব তাৰপিছত তলফালে লাহেকৈ ঘূৰাই দিব তো লেন্সখন খুলি গ'ল দেখিছে আহক এতিয়া জুম লেন্সখন লগাই দুখনমান ফটো মাৰি চাওঁ এইখনো একেই ষ্টাইলতে লগাব পাৰি এখন ভিতৰত ফটো মাৰিবলৈ পৰা নহ'ব চাগে তেওঁলোক আমি বাহিৰত দুখনমান ফটো মাৰি আহোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ আৰু মই এইটো কেমেৰা কোনো ইউটিউব মনিৰে লোৱা নাই সবে সকলোৱে ভাবিছে ইউটিউবৰ পইচাৰে লৈছোঁ বুলি কিন্তু সেইটো মিছা হয় অলপমান ইউটিউবৰ পইচা আছে কিন্তু অলপমান নিজৰো আছে পইচা তো ইমান এটা কেমেৰা ল'ব পৰা হোৱাগৈ নাই আৰু কিন্তু যদি আপোনালোকৰ মৰম এনেকৈ পাই থাকোঁ তেতিয়াহ'লে এটা কেমেৰা ল'ব পাৰিম চাগে ইউটিউবৰ পইচাৰে আৰু ইয়াৰ লগত এটা বেগ দিছে নিকনৰ তো চাওঁচোন বেগটো কেনেকুৱানো বেগটোত দুখন লেন্স আৰু কেমেৰা গোটেইখিনি সোমাই যায় তো ভালেই হ'ব লাগে বেগটো ভিতৰটো যথেষ্ট ডাঙৰ তো এটা কেমেৰা দুখন লেন্স আৰামত সোমাই যাব এইখন লেন্সো সেই একেইটাই প্ৰক্ৰিয়া খুলিবলৈ চুইচটো টিপি তলফালে পকাই দিব তো লেন্সখন খুলি যাব আৰু এইটোত ৱাইফাই ব্লুটুথ দুইটাই কানেক্টেড আছে তো আপোনালোকে যেনেকৈ পাৰে ফটোখিনি মোবাইলত শ্বেয়াৰ কৰিব পাৰিব আৰু বহুত পাতল ৱেটৰ তো সেইকাৰণে ভাল লাগে ধৰি তো আপোনালোকে নিকন এপটো ডাউনলোড কৰি কেমেৰাৰ ফটোখিনি লগালগ ল'ব পাৰিব এখন টাচ স্ক্ৰীন হয় তো সেইকাৰণে ভাল বহুত জুম কৰিবলৈ ভাল হয় সুবিধা হয় ফটো চাবৰ কাৰণেও বহুত সুবিধা হয় টাচ স্ক্ৰীন হোৱাৰ বাবে নিকন 3400 আৰু এইটো 56
বেছি ডিফাৰেঞ্চ নাই, মাত্ৰ টাচ স্ক্ৰীন সেইটোৱে আৰু বাকী মোটামুটি চব একেই আছে। বেটেৰীটো সদায় কেমেৰাটো ভৰাই থ'লে বেটেৰীটো খুলি থ'ব, তো কেনেকৈ খোলে দেখিছেই। লাহেকৈ চুইচটো টিপি বেটেৰীটো উলিয়াই থৈ দিব। সদায় খুলিব নালাগে, আপোনালোকে যেতিয়া বেছি দিন লাগে থৈ দিব, তো বেটেৰীটো খুলি থ'ব, তেতিয়া মানে ভাল। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। এইটো আশাৰে এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।